Welcome viewers, এই ভিডিওটিত আমি আলোচনা কৰিম number of atoms in a unit cell. এটা একক কোষত থকা পৰমাণুৰ সংখ্যা। ক্ৰিষ্টেল এটা সাধাৰণতে অসংখ্য সংখ্যক ইউনিট সেলছ থাকে আৰু এই প্ৰতিটো ইউনিট সেলছত কিছুমান পাৰ্টিকলছ থাকে আৰু এইবোৰক আমি লেটিছ পইণ্ট বুলি কৈছিলোঁ আৰু এই পাৰ্টিকলছবোৰ সাধাৰণতে এটা ইউনিট সেলত তাৰ কিমান অংশ থাকে বা কিমানখিনি এটা ইউনিট সেলত কিমান পাৰ্টিকলছ থাকে সেই বিষয়ে আমি গণনা কৰি উলিয়াব পাৰোঁ আৰু ইয়াত এই বিষয়ে আমি আলোচনা কৰিম। আৰু ইয়াৰ বাবে আমি ইয়াত কিউবিক ইউনিট সেলক বা ঘনকীয় একক কোষক আমি এক্সাম্পল হিচাপে লৈ আলোচনা কৰিম। প্ৰথমতে আমি চাওঁ প্ৰিমিটিভ ইউনিট সেল। প্ৰিমিটিভ ইউনিট সেল কোনবোৰ আছিল? যিবোৰ ইউনিট সেলৰ যিবোৰ ইউনিট সেলৰ কৰ্নাৰত জেনেৰেলি কৰ্নাৰত এটা এটাকে পাৰ্টিকলছ থাকে, অনলি চুকবোৰত এটা এটাকে পাৰ্টিকলছ থাকে, সেইবোৰক আমি প্ৰিমিটিভ কিউবিক ইউনিট সেল বুলি কৈছিলোঁ। গতিকে ইয়াত যিহেতু এইটো এটা কিউবিক বা ঘনকীয় একক কোষ, গতিকে ইয়াত 8টা চুকত 8টা পাৰ্টিকলছ থাকিব। এই 8টা চুকত থকা 8টা পাৰ্টিকলছৰ প্ৰতিটো পাৰ্টিকলছে এতিয়া এটা ইউনিট সেলত কিমান অংশ হি কন্ট্ৰিবিউট কৰিব বা দান কৰিব সেই বিষয়ে এতিয়া আমি চাবলৈ এই চিত্ৰটো অকণমান ভালদৰে চাওঁ। কোনো এটা ইউনিট সেলত থকা চুকত থকা পাৰ্টিকলছটোৱে তাৰ আশে পাশে থকা আন ইউনিট সেলৰ সৈতে সমানভাৱে ভাগ কৰি লয়। এই চিত্ৰটোত যিটো নেকি আমি ব্লু কালাৰ এটা বলৰ নিচিনা দেখি আছোঁ, ই এটা চুকত থকা পাৰ্টিকলছ আৰু ইয়াৰ চাৰিওফালে আমি যদি দেখোঁ মুঠ 8টা ইউনিট সেল আছে। গতিকে 8টা ইউনিট সেলে এই পাৰ্টিকলটোক সমানভাৱে ভাগ কৰি ল'ব। গতিকে প্ৰতিটো ইউনিট সেলে লাভ কৰা বা একক কোষে লাভ কৰা এই কণাটোৰ লাভ কৰা অংশ হ'ব 1/8 পাৰ্ট বা 8/1 অংশ। গতিকে এতিয়া যদি আমি মুঠ কণাৰ পৰিমাণটো যদি ওলাওঁ এটা প্ৰিমিটিভ ইউনিট সেলত, তেতিয়াহ'লে আমি দেখিবলৈ পাম যে 8টা যেহেতু এটা প্ৰিমিটিভ ইউনিট সেলৰ চুকৰ সংখ্যা 8টা আৰু প্ৰতিটো পাৰ্টিকুলৰ 1/8 পাৰ্ট সেই ইউনিট সেলটোৱে লাভ কৰে। গতিকে মুঠ পৰমাণুৰ সংখ্যা হ'ব 8 × 1/8 = 1। গতিকে ইয়াত আমি চিত্ৰটোত দেখিবলৈ পাইছোঁ, এই চিত্ৰটোত দেখুৱাইছে 8টা চুকত 8টা পাৰ্টিকলছ আছে। তাৰপিছত বিত আমি এই পাৰ্টিকলছবোৰক যদি একোটা গোলক বা স্ফিয়াৰ হিচাপে ধৰি লওঁ, তেতিয়াহ'লে এই বি চিত্ৰটোৰ দ্বাৰা আমি দেখিবলৈ পাম। কিন্তু যদি সেই পাৰ্টিকুলাৰ ইউনিট সেলটোত যদি আমি ইহঁতৰ কণ্ট্ৰিবিউশ্যন চাওঁ কিমান অংশ থাকে, তেনেহ'লে চি চিত্ৰটোত দেখিলে আমি ধুনীয়াকৈ বুজি পাইছোঁ যে প্ৰতিটো পাৰ্টিকলছৰ পৰা চুকত দেখিবলৈ পোৱা গৈছে 8/1 অংশকে সেই ইউনিট সেলটোৱে লাভ কৰিছে। এতিয়া আমি চাম নাম্বাৰ অফ এটমছ ইন এ বডি চেণ্টাৰ্ড ইউনিট সেল। দেহকেন্দ্ৰিক ঘনকীয় একক কোষত থকা পৰমাণুৰ সংখ্যা। দেহকেন্দ্ৰিক বা বডি চেণ্টাৰ্ড ইউনিট সেলৰ 8টা চুকত 8টা পাৰ্টিকলছ থাকিব। ইয়াৰ উপৰিও ইয়াৰ চেণ্টাৰত এটা পাৰ্টিকলছ থাকিব। এতিয়া 8টা চুকৰ পৰা সেই পাৰ্টিকুলাৰ ইউনিট সেলটোত সেই পাৰ্টিকলছবোৰৰ কিমান অংশ আহিব? প্ৰতিটোৰ পৰা 1/8 পাৰ্ট আহিব। গতিকে মুঠ পাৰ্টিকলছৰ পৰিমাণ কিমান হ'ব? ফ্ৰম দিছ কৰ্নাৰ চুকৰ পৰা 8 × 1/8 × 1/8 = 1। এতিয়া যিহেতু ইয়াৰ চেণ্টাৰত এটা পাৰ্টিকলছ আছে, গতিকে মুঠ পাৰ্টিকলছ বা মুঠ পৰমাণুৰ সংখ্যা হ'ব সেই বডি চেণ্টাৰ্ড কিউবিক ইউনিট সেলছটোত বা দেহকেন্দ্ৰিক ঘনকীয় একক কোষটোত 1 + 1 = 2। ইয়াতো দেখুওৱা হৈছে এয়া চিত্ৰত 8টা চুকত 8টা পাৰ্টিকলছ আছে, তাৰ চেণ্টাৰত এটা আছে আৰু বিত এই পাৰ্টিকলছবোৰক যদি একোটা গোলক হিচাপে ধৰি লওঁ, সেইটো দেখুওৱা হৈছে আৰু চিত সেই পাৰ্টিকুলাৰ ইউনিট সেলটোত মুঠ কিমান অংশ সেই পাৰ্টিকলছবোৰ আহিছে এইটো দেখুৱাইছে। 8টা চুকত এটা পাৰ্টিকলছৰ 1/8 পাৰ্ট আহিছে আৰু চেণ্টাৰত এটা আছে। মুঠ 2টা পাৰ্টিকলছ থাকিব BCCত বা বডি চেণ্টাৰ্ড ইউনিট সেলত। ইয়াৰ পিছত আমি চাম পৃষ্ঠকেন্দ্ৰিক ঘনকীয় একক কোষত থকা পৰমাণুৰ সংখ্যা বা নাম্বাৰ অফ এটমছ ইন এ ফেজ চেণ্টাৰ্ড কিউবিক ইউনিট সেল। ফেজ চেণ্টাৰ্ড কিউবিক ইউনিট সেলত 8টা কৰ্নাৰত বা 8টা চুকত 8টা পাৰ্টিকলছ থাকিব। তাৰোপৰি প্ৰতিটো ফেজৰ চেণ্টাৰত এটা এটাকে পাৰ্টিকলছ থাকিব। এতিয়া 8টা চুকৰ পৰাতো 8 × 1/8 = 1 পাৰ্টিকলছ আহিব সেই পাৰ্টিকুলাৰ ইউনিট সেলটোত। এতিয়া ফেজৰ থকা পাৰ্টিকলছবোৰৰ পৰা কিমান অংশ পাব? এতিয়া প্ৰতিটো ফেজত থকা এটা পাৰ্টিকলে তাৰ কাষত থকা আন এটা ইউনিট সেলৰ সৈতে সমানভাৱে ভাগ কৰিব। গতিকে চিত্ৰত আমি দেখিবলৈ পাইছোঁ যে ফেজত থকা পাৰ্টিকলছবোৰে ইয়াৰ
লেফট আৰু ৰাইটত থকা দুটা ইউনিট চেলৰ মাজত সমানভাৱে ভাগ হৈছে, গতিকে প্ৰতিটোৱে কিমান অংশ লাভ কৰিব? 1/2 পাৰ্ট, 2 ভাগৰ 1 অংশ লাভ কৰিব প্ৰতিটো ইউনিট চেলে সেই ফেজত থকা পাৰ্টিকলছটোৰ পৰা। গতিকে 6টা ফেজ আছে, গতিকে 6টা ফেজৰ পৰা মুঠ কিমান আহিব? 6 × 1/2 = 3। গতিকে পৃষ্ঠকেন্দ্ৰিক ঘনকীয় একক কোষত বা ফেজ চেণ্টাৰ কিউবিক ইউনিট চেলত থকা মুঠ পাৰ্টিকলছৰ সংখ্যা বা পৰমাণুৰ সংখ্যা হ'ব 1 + 3 = 4। গতিকে এইদৰে আমি কিউবিক ইউনিট চেলছবোৰৰ থকা মুঠ পাৰ্টিকলছৰ বা পৰমাণুৰ সংখ্যা আমি উলিয়াব পাৰিম। এতিয়া NCERT টেক্সটবুকৰ ইনটেক্স কুৱেশ্যন এটা চাওঁ। Question number 1.13. Explain how much portion of an atom located at the body center of a cubic unit cell is part of its neighboring unit cell. একক কো এটাৰ চুকত আৰু দেহ কেন্দ্ৰত অৱস্থিত পৰমাণু এটাৰ কিমান অংশ নিকটতম একক কোষে লাভ কৰিব? এই বিষয়ে ইতিমধ্যে আমি আলোচনা কৰিলোৱে যে যদি চুকত থকাৰ কথা যদি আলোচনা কৰোঁ, 8টা চুকত 8টা থাকিব আৰু প্ৰতিটো পাৰ্টিকলছে যিহেতু ইয়াৰ ওচৰত থকা 8টা ইউনিট চেলৰ সৈতে সমানভাৱে ভাগ হৈ থাকিব সেই পাৰ্টিকলছটো, গতিকে এটা ইউনিট চেলত তাৰ কিমান অংশ আহিব? 1/8 পাৰ্ট আহিব সেই পাৰ্টিকলছটোৰ। গতিকে 8টা চুকৰ পৰা আহিব 8 × 1/8 = 1। আৰু যিটো নেকি দেহ কেন্দ্ৰত অৱস্থিত বা বডি চেণ্টাৰত অৱস্থিত যদি হয়, তেনেহ'লে যিহেতু দেহ কেন্দ্ৰত এটা পাৰ্টিকলছে থাকিব আৰু সেই এটা পাৰ্টিকলছ এটা ইউনিট চেলতেই থাকিব আৰু বেলেগ ইউনিট চেলৰ সৈতে সি ভাগ বতৰা হৈ নাথাকে। গতিকে দেহ কেন্দ্ৰত থকা পাৰ্টিকলছ বা পৰমাণু এটাৰ সেই ইউনিট চেলটো সম্পূৰ্ণ অংশই পাব। গতিকে মুঠ পৰমাণুৰ সংখ্যাসমূহ দেহ কেন্দ্ৰিকত বা বডি চেণ্টাৰত 1 + 1 = 2। ইয়াৰ উপৰি আমি পৃষ্ঠকেন্দ্ৰিক বা ফেজ চেণ্টাৰৰ বিষয়েও আলোচনা কৰিছিলোঁ যে ফেজ চেণ্টাৰত কিমান হ'ব? 8টা চুকৰ পৰা মুঠ আহিব 1 আৰু 6টা ফেজৰ পৰা আহিব 6 × ½ = 3, মুঠ আহিব 4। গতিকে ফেজ চেণ্টাৰ কিউবিক ইউনিট চেলৰ মুঠ পৰমাণুৰ সংখ্যা হয় 1 + 3 = 4। গতিকে এয়ে আছিল আমাৰ আজি আলোচনা কৰিবলগীয়া বিষয়বস্তু। ধন্যবাদ।